গ্ৰহৰাজৰ জয় হওক। দেৱঋষি গ্ৰহৰাজ মোক দৰ্শন কৰাৰ আশা কৰি পৰিহাৰ দৰ্শন কৰা তুমি হৌ কৈলাসৰ দিব্য বালকক। কি ক'লে দেৱঋষি? কোন সেই দিব্য বালক? নাৰায়ণ নাৰায়ণ। শুনা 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 গ্ৰহৰাজ, ভাগ্য বলে উপস্থিত হলো মই কৈলাস ধামত। দেৱঋষি স্বচক্ষে দৰ্শন কৰিলো মই সেই গৌৰী নন্দন। দেৱঋষি দেখি সেই গৌৰীৰ নন্দনৰ দিব্য কলেবৰ তেজস্বী মুখমণ্ডল মন্ত্ৰমুগ্ধ হল মোৰ নয়ন যুগল। গতিকে ভাবিলো গহৰাজ শনিয়ে সেই সৌভাগ্যৰ কিয় বা ভাগ লোৱা নাই। গতিকে গহৰাজ যোৱা, বিলম্ব নকৰি অতি শীঘ্ৰে যোৱা তুমি কৈলাস ধামে। কৰাগৈ তুমি গৌৰী নন্দনৰ শ্ৰীমুখ দৰ্শন। নাই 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 দেৱঋষি, যদিহে প্ৰধান কুদৃষ্টি মোৰ গৌৰী পুত্ৰৰ ওপৰত নিশ্চয় ঘটিব অথংকৰ। গ্ৰহৰাজ তুমি পাহৰি গলা যাৰ পিতা স্বয়ং যোগেশ্বৰ মহাদেৱ, যাৰ মাতা আদি শক্তি দৈত্যৰাখিনী। তেনে বালকৰ কোনোবাই কৰিব পাৰে জানো ক্ষুদ্ৰ অপকাৰ? অৱশ্যেই সত্য কথাই প্ৰকাশ কৰিছে দেৱঋষি। যাম মই কৈলাসলৈ অতি গোপনে, দৰ্শন কৰি গৌৰী পুত্ৰক তৃপ্ত কৰিম নিজৰ জীৱন। দৰ্শন কৰি গৌৰী পুত্ৰক তৃপ্ত কৰিম নিজৰ জীৱন। নারায়ণ নারায়ণ। সেই মহাদেৱী পাৰ্বতী এই নাৰদক কৰিব ক্ষমা। জগতৰ কল্যাণৰ বাবে এই প্ৰবঞ্চনাই আছিল অতিশয় প্ৰয়োজন। যাওঁ, এইবাৰ মই পৰৱৰ্তী কামত হওঁগৈ অগ্ৰসৰ। প্ৰভু প্ৰণিপাত কৰিব গ্ৰহণ। হঠাতে কিয় বা মতালে আমাক? আদেশ কৰক প্ৰভু, কিবা কাৰ্য আমি কৰিম সাধন। শুনা শনি প্ৰভু, জগত সঞ্চালনত আমাক সহায়ৰ হেতু নিক্ষেপ কৰাগৈ তোমাৰ বক্ৰ দৃষ্টি গজাখুৰৰ প্ৰতি। উচিত সময়ত সকলো ভালদৰে বুজিবা তুমি। ভাল প্ৰভু, নুবুজিলো তোমাৰ বিচিত্ৰ লীলাই অধমে প্ৰভু। আৰু যাওঁ মই, প্ৰৱেশ কৰোগৈ এবে গজাসুৰৰ ৰাজ্যত। যাওঁ এবে আমি
গজাখুৰৰ উদৰৰ পৰা মহাদেৱক উদ্ধাৰৰ হেতু বিপ্ৰবেশে বংশী বজাই বিভোৰ কৰি গজাখুৰক সত্যত কৰিম আবদ্ধ। যদিহে গজাখুৰে স্ব ইচ্ছাই মহাদেৱক উদৰৰ পৰা নকৰে উদ্ধাৰ, তেন্তে আমি অস্ত্ৰ প্ৰয়োগৰ বাবে নহম কুণ্ঠিত। ভাগ্যের বিবর্তন ঘটায় নভিলু মই সৌভাগ্যর শ্রেষ্ঠতম ত্রিলোক করিল প্রদানত ভাবিল দানবর হাম্বেচ্য বেকার। আজিময় ত্রৈলোক্যর রাজ রাজেশ্বর পিতা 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 কি পুত্র ইয়া হিসাই মানে বেগেরে ঘটে নাকি কিবা প্রলয় ঘটাবে? পিতা ক্ষণিকতে ঘটিল অথন্তর পিতা। এক উদ্যমত্ব বিক্ষোভে দানব হেনার ওপৰত কৰিছে আক্ৰমণ। ফলস্বৰূপ পিতা কোনোজনে হেৰুৱাইছে প্ৰাণ, কোনোজনে কৰিছে প্ৰলয়ন। এই মূর্খ পুত্র মোর পিতা পরাজিত হই সামান্য বৃক্ষবৰ হতে পিতা এনে অসহায় অৱস্থা মোৰ সন্মুখত কৰিছে প্ৰকাশ। পিতা ত্ৰৈলোক্যৰ ৰাজেশ্বৰে গজাখুৰৰ ক্ষুদ্ৰ মানুহ সময় নাই এনে সামান্য কথাতে ব্যস্ত হবৰ বাবে। নাই পিতা যোৱা নিজ সামৰ্থ্যৰে উন্মত্ত বৃক্ষবক প্ৰতিহত কৰা। ক্ষমা কৰিবা পিতা। এইবাৰ বিক্ৰমেৰে বিষভক মই কৰিম প্ৰতিহত। বিষ এইবাৰ তই নাপাবি নিষ্ঠাৰ। বিষ যদিও বা গজমুখকে কৰিছো তিৰস্কাৰ, তথাপিও এক আচৰিত ভাৱ জাগ্ৰত হয় মনত মোৰ। একে সামান্য বৃক্ষবৰ হাততে সামান্য বৃক্ষবৰ হাতত শক্তিশালী দানৱ সেনা হয় পৰাস্ত। সেই উন্মত্ত বৃক্ষ আজি পাবি তই প্ৰতিফল। কি যে মধুময় অপূৰ্ব হলৰ মৎস্য। হওয়া একে বিপ্লবী বংশী বজাই
আহিব ধৰিছে ৰাজপ্ৰসাদে। আহা, তোমাৰ বংশীৰ সুৰতে মুগ্ধ হৈ দূৰ কৰিম মোৰ মনৰ অপঘাত। বজোৱা বজোৱা হে বিপ্লৱৰ, তোমাৰ বংশীৰ সুৰত নৃত্য কৰি মই মতলীয়া হ'ম। বিপ্লৱৰ, কিয় বন্ধ কৰিলে তোমাৰ বংশী বাদন? বজোৱা বজোৱা বিপ্লৱৰ, বজোৱা তোমাৰ বংশীতে সুৰ কৰা প্ৰদান। তোমাৰ মনোবাঞ্ছা নিশ্চয় পূৰণ হ'ব বিপ্লৱৰ, হে দানৱীশ্বৰ। বিপ্লৱৰ, প্ৰতিশ্ৰুতি কৰা প্ৰদান প্ৰদান কৰিবা মোক মনোমত প্ৰাপ্য বিনা প্ৰতিবাদ। সেয়া অৱশ্যেই হ'ব বিপ্লৱৰ। তোমাকে প্ৰতিশ্ৰুতি কৰিছো প্ৰদান, পাবা তুমি মনোমত প্ৰাপ্য, নকৰিম প্ৰতিবাদ কদাপি। মাথো তুমি বংশী বজোৱা বিপ্লৱৰ, তোমাৰ বংশীৰ সুৰত মই নৃত্য কৰো, মুগ্ধ হওঁ তোমাৰ বংশীৰ ঝংকাৰ। তেন্তে হে হওক দানৱীশ্বৰ, বংশীত সুৰ আমি কৰিছো প্ৰদান। বজোৱা বজোৱা বিপ্লৱ, বজোৱা বজোৱা বিপ্লৱ। বিপ্লৱৰ, বিপ্লৱৰ, তেন্তে দানৱীশ্বৰ, তোমাৰ উদৰত স্থিত মহাদেৱক মুক্তি কৰা প্ৰদান। বজোৱা বিপ্লৱৰ, অৱশ্যেই উদৰস্থ মহাদেৱক মই কৰিম মুক্তি, মাত্ৰ তুমি বংশী বজোৱা। বিপ্লৱৰ, হঠাৎ কি বন্ধ হল? হঠাৎ কি হল বন্ধ বিপ্লৱৰ? বিপ্লৱৰ, বুজিছো বুজিছো, বিপ্লৱৰ চলনাতে সৰ্বস্ব হেৰুৱালো মই। নাই নাই, নহয় নহয় বিপ্লৱ, নিশ্চয় নিশ্চয় বিপ্লৱৰ বেগতে দয়াময় দয়াময় ভগৱান বিষ্ণু, নহলেনো কিবা দৰে জানিলে উদৰস্থ মোৰ মহাদেৱৰ কথা। হে প্রভু, হে প্রভু।
তোমার দর্শন দিয়া দানবী জীবন ধন্য করা। হে প্রভু, করা কৃপা। নমো বিষ্ণুদেব গতির গতি তোমার রানে সহস্র দয়া করি দেখা দিয়া তুমি অনাজ নব অখিল ওঠা গজাখোল, তুষ্টময় তোমার ভক্তি। বুদ্ধি জ্ঞান জাগ্রত করি হোভ বুদ্ধির ঘটালা বোধয়। প্রতিশ্রুতি মানবে প্রভু, মুক্ত করি মহাদেবক উদরের পরা মৃত্যুকময় লমাখা। গজাখোল, হে মহাদেব, আহা আহা মহাদেব, ভেদ করে উদর মোর, মুক্ত কর মুখ কলঙ্করে পরা। গজাখোর ভক্ত প্রাণধন, দোস্তময় তোমার ত্যাগর ভকতি। কোয়া গজাখোর, কি অন্তিম বরময় তোমাকে করিম প্রদান। হে প্রভু, গজাখোর, মাত্র এটি প্রার্থনা তোমার প্রতি জন্মতে তোমার সরঞ্জনে করু দর্শন। যে কোন রূপতে প্রভু থাকুছেন যুক্ত হয় তোমার হতে। তথাস্তু। হোনা গজাখোর, তোমার সর্বময় করিম পরিধান। আর পরবর্তী জনমত তোমার হরির এক অংশ পুত্রবত হরিবদ থাকিব মোরেই কাষ। তার পাছত মুকুতি লভিবা তুমি অনন্তকাল। ওকে করুণা প্রভু, হে প্রভু, ধন্য ধন্য হল যে গজাখোর
দানৱ যে আমি আজি মোৰ মৃত্যু নহয়, আজি মোৰ মুক্তি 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 বিদায়। হে প্ৰভু, আপোনাৰ বাবেই মোৰ উদ্ধাৰ হল সম্ভৱ। যাওক মহাদেৱ, প্ৰভু। কন্যাক অভিমুখে আমিও নিজ কৰ্তব্যত সংগ্ৰহ। ভাল প্ৰভু।